धुबरी जिला भारत बांग्लादेश सीमांत अंचले असम पुलिस और सीमांत थाका बीएसएफ एर जौथ अभियान ए जौथ अभियान उद्धार करा हय 2 लाख टाकार भारतीय जाल नोट गोपन खबर भित्तिते अभियान चालिए धुबरी पुलिस और बीएसएफ एर जौथ बाहिनी अभियान चालिए ग्रेप्तार करे दुजनके धृतरा बालाडोबा ग्रामेर बासिंदा मछलेम आली एवं बिन्नाछड़ा ग्रामेर हुसैन आली बर्तमान नाटक हय दुई युवकेर काछ थेके आरो सूत्र बेर करार जन्य धुबरी सदर पुलिस थानाते जेरा चालाच्छे धुबरी पुलिस सीमांतेर गंगाधर नदी पार करार जन्य जाल नोट सरबराह करे करिए टाकार बिनिमये व्यवहार करछिल बोले सूत्रेर खबर যা টকা হিনি দিব কইছে সেই টকাখিনি কিমান আছে 2 লাখ 2 লাখ কইছে টকাটো কার দিব কইছে বুদারু কোন মানু ধর্মশালা ই কি বাংলা বাংলা দেখি না এই ইন্ডিয়া পাশাপাশি শুনব যে পুলিশ আধিকারিক কি জানিয়েছেন আমি এটা সিক্রেট ইনপুট পাইছিলো যে ফেক ইন্ডিয়ান কারেন্সি নোটসৰ ডিলিং হ'ব সেই হিচাপে আমি বিন্নাছড়া বৰ্ডাৰ আউটপোষ্ট আমাৰ আছে ধুবুৰী সদৰ থানাৰ অন্তৰ্গত সেই বৰ্ডাৰ আউটপোষ্টৰ এলেকাত আমি আৰু বৰ্ডাৰ সিকিউৰিটি ফৰ্চৰ আমি জইণ্ট অপাৰেশ্যন চলাইছিলো আৰু সেই জইণ্ট অপাৰেশ্যন চলাই আমি 2 লাখ টকাৰ ফেক ইণ্ডিয়ান কাৰেন্সি নোটছ জব্দ কৰিবলৈ সক্ষম হৈছিলো আৰু লগতে আমি হুছেইন আলী আৰু মুছলেম আলী নামৰ দুজন লোককো কৰায়ত্ত কৰিবলৈ সক্ষম হৈছিল তেওঁলোকৰ ঘৰ কত আৰু কৰ পৰা আনিছিল টকাখিনি হুছেইন আলীৰ ঘৰ বিন্নাছড়া আৰু মুছলেম আলীৰ ঘৰ সলমাৰি বালাডোবা এতিয়া যিটো প্ৰাৰম্ভিক পৰ্যায়ৰ আমি তদন্ত চলাইছিলোঁ সেই তদন্তত আমি গম পাইছিলোঁ যে এইটো বাংলাদেশৰ পৰা আহিছিলে বুলি আৰু পৰৱৰ্তী পৰ্যায়ত যি তদন্ত চলিব তাত আৰু তথ্য কাৰ পৰা আনিছিল তেওঁলোকে টকাখিনি কিবা তথ্য হৈছে এনেকুৱা তথ্য আমি এতিয়াও পুতপুত চলি আছে কাৰ পৰা আনিছিল এক্সেক্টলি আমি বাংলাদেশৰ এইটো এইটো বেকগ্ৰাউণ্ডত এটা বৃহৎ এটা চক্র আছে যেটো চক্র দীর্ঘদিনের পর এই কারবার চলি চলাই আছে তেনেকুৱা ধৰণৰ কিবা তথ্য পাইছে নেকি আপোনালোকে গৃহ এনেকুৱা তথ্য আমি পাইছো যদি এতিয়া মই ডিসক্লোজ নকৰিম আমি এতিয়া ইনভেষ্টিগেশন যেহেতু চলাই আছো গতিকে ইনভেষ্টিগেশনৰ অন্তত আমি আপোনালোকক কব পাৰিম এই যিজন যিজন লগত জালন ফল গ্ৰেপ্তাৰ হৈছে তেওঁলোকৰ লগত আৰু কোনোবা আছিল নেকি বা তেওঁলোকৰ কোনোবা পলায়ন কৰিছিল তেওঁলোকে মেইনলি আছিলে তেওঁলোকৰ হাততে আমি টকাখিনি পাইছিলোঁ হুছেইন আলী আৰু মুছলেম আলী এই টকাখিনি কি অকল অসমতে এটো ইউজ কৰা কৰে মানে ব্যৱহাৰ কৰাৰ কাৰণে তেওঁলোকে ইয়াত আনিছে নে এটো বাংলাদেশ লৈ প্ৰেৰণ কৰা হ'ব কোন বাংলাদেশত তো এটো টকাৰ একো ভেলু নাই কাৰণ এটো ইণ্ডিয়ান কাৰেন্সি হয় মানে এটো বাংলাদেশৰ পৰা আহে নেকি হয় মিশন হস্পিটাল প্রাইভেট লিমিটেড অ্যাক্সিডেন্ট ট্রমা কেয়ার স্টক ম্যানেজমেন্ট আমাদের মাল্টি স্পেশালিটি বিভাগগুলো হলো নিউরোলজি ও নিউরো সার্জারি অর্থোপেডিক ও স্পাইন সার্জারি স্পেশালিটি মেডিসিন গাইনোকোলজি ও অবস্টেট্রিক্স জেনারেল ও ল্যাপারোস্কোপিক সার্জারি ডেন্টাল ও ম্যাক্সিলোফেসিয়াল সার্জারি নিউরোনোলজি ও পেডিয়াট্রিক্স আপনাদের সুস্থতা আমাদের সাফল্য মিশন হসপিটাল প্রাইভেট লিমিটেড চকচকা NS31 কোচবিহার টোল ফ্রি নাম্বার 1-800-120-5464 কন্ট্যাক্ট নাম্বার 98322-1318